প্ৰেছ ইনফৰমেশ্যন ব্যুৰৰ উদ্যোগত চেন্নাইত উপস্থিত হোৱা সাংবাদিকৰ দলটোৱে মঙলবাৰে তামিলনাডুৰ ৰাজ্যপাল আৰ এন ৰবিক সাক্ষাৎ কৰে। তামিলনাডুৰ ৰাজভৱনত উপস্থিত হৈ দলটোৱে ৰাজ্যপালগৰাকীক সম্ভাষণ জনায়। শ্ৰীমন্ত শংকৰদেৱৰ প্ৰসংগ উল্লেখ কৰি ৰাজ্যপালগৰাকীয়ে তামিলনাডুৰ সৈতে অসমৰ সম্বন্ধ আছে বুলি উল্লেখ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলত যথেষ্ট বিকাশ হোৱা বুলি উল্লেখ কৰি তেওঁ কয় যে শিক্ষা, আন্তঃগাঁথনি, মানৱ সম্পদৰ ওপৰত যদি গুৰুত্ব প্ৰদান কৰা হয় তেন্তে এখন দেশ তথা ৰাজ্যৰ বিকাশ হোৱাটো নিশ্চিত বুলি উল্লেখ কৰে। As far as the Northeast is concerned, we became a stranger even among ourselves. Ourselves means people of Northeast. When the British, 1873, they brought up with this in North Bengal Eastern Frontier Regulation inner line, people of the hill and plain were divided. They were not able to meet. Otherwise, they used to have very...